welcome back to the channel. Axomiya fashion hallor onno eti video loi আপোনালোক সকলোকে স্বাগত জনাইছো। আজি মই লৈ আহিছো আপোনালোকৰ বাবে এটি বনাস ভিডিও আৰু ভিডিওটো হ'ব ব্লাউজৰ ওপৰত এনেকুৱা বুটিক ষ্টাইলৰ ছটাকৈ ব্লাউজ মই আপোনালোকৰ লগত শেয়াৰ কৰিম। কাৰণ দুৰ্গা পূজা আহিলে আমাৰ প্ৰথমত মনত আহে যে আমি সপ্তমী লুকটো কি হ'ব, অষ্টমী লুকটো কি হ'ব, নৱমী লুকটো কি হ'ব আৰু প্ৰতিটো লুকে যদি আমি কমপ্লিট কৰিব খুজো শাড়ী বা মেখেলা চাদৰেৰে তেতিয়াহলে আমাক প্ৰয়োজন হয় বহুত ধুনীয়া ধুনীয়া ব্লাউজৰ আৰু সেই আটাইবোৰ ব্লাউজে মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিম। যদি এনেকুৱা ডিজাইনৰ ব্লাউজ অনলাইনত এভেইলেবল থাকে মই লিংকবোৰ ডেসক্ৰিপশন বক্সত এৰি দিম। আৰু এই ব্লাউজবোৰ হৈছে বুটিক ষ্টাইলৰ ব্লাউজ আৰু মই নিজে ডিজাইন কৰা ব্লাউজ। তো বলক চাই লওঁ। মই শেয়াৰ কৰিম আজি আপোনালোকৰ লগত ছটাকৈ ব্লাউজ আৰু এটা ব্লাউজ আনটোতকৈ বেছি ধুনীয়া। কাৰণ মই খুলি দেখুৱালে আপোনালোকে অনুভৱ কৰিব পাৰিব কিমান ধুনীয়া আৰু সঁচাকৈ বহুত ধুনীয়াকৈ ষ্টাইল কৰিছো মই ব্লাউজ কেইযোৰ। আৰু এই এনেকৈ আপোনালোকে আপোনালোকৰ ওচৰত থকা টেইলৰৰ সহায়ত এনেকুৱা ব্লাউজ সিলাই কৰিব পাৰিব। আৰু যদি নিজে সিলাই কৰিব নাজানে তেতিয়াহলে এই ডিজাইনবোৰ স্ক্ৰিনশ্বট লৈ আপোনালোকৰ ওচৰত টেইলৰক দি সিলাই কৰিব পাৰিব। তো বলক চাই লওঁ এটা এটাকে আমাৰ ব্লাউজবোৰ। প্ৰথমতে আৰম্ভ কৰিছো গোল্ডেন কালাৰ এটা ব্লাউজ। আৰু গোল্ডেন কালাৰটো এনেকুৱা এটা কালাৰ, ইউনিক কালাৰ, যেটো কালাৰ অলমোষ্ট সকলো শাড়ীৰ লগতে চলি যায় বা সকলো মেখেলা চাদৰৰ লগতে চলি যায়, এনেকি লেহেংগাৰ লগতো চলি যায়। কাৰণ আজিকালি ব্লাউজবোৰ লেহেংগাৰ লগতো বেছিকৈ পিন্ধা হৈছে। আৰু এই ব্লাউজটো মই বনাইছো মেখেলা চাদৰৰ এটা পিছেৰে, মেখেলা চাদৰৰ যি ব্লাউজ পিস থাকে যে সেই ব্লাউজ পিছেৰে। হাতত এনেকুৱা গোল্ডেন জৰি ওয়ার্ক কৰা আছে আৰু ইয়াতে সৰু সৰুকে ৰঙাকে মিনা কৰা আছে। আৰু মই ইয়াতে অলপ ডাৰ্ক কালাৰৰ, মেৰুন কালাৰৰ পাইপিং কৰি দিলো, কিয়নো ৰঙা দিব খুজিছিলো মই প্ৰথমতে, কিন্তু পিছত ৰঙাটো ভাল নালাগিল। ভাবিলো যে অলপ ডাৰ্ক কিবা এটা ট্ৰাই কৰা যাক আৰু তাৰ পিছত এনেকৈ ষ্টাইল কৰিলো। আৰু ইয়াৰ বেক নেকটো হৈছে ইউনিক, একেবাৰে ইউনিক, দেখিছে নহয়। এনেকৈ মই এটা কাট লগাই দিছো ইয়াতে আৰু ইয়াতে এটা বটম লগাই দিছো মেচিং কৰি। ইয়াতে আপোনালোকে বটমৰ ঠাইত চিলাইও কৰি দিব পাৰে, এনেকৈ ষ্টিচ কৰিও দিব পাৰে। আৰু এই কাটটো দিয়াৰ পিছত মোৰ ব্লাউজটো বহুত ধুনীয়া হৈ পৰিছে আৰু মই যিকোনো শাড়ীৰ লগত বা মেখেলা চাদৰৰ লগত বা লেহেংগাৰ লগত এই ব্লাউজটো কেৰি কৰিবলৈ পাম। আৰু তাৰ পিছতে লৈ আহিছো এটা গ্ৰীণ কালাৰৰ ব্লাউজ। এই ব্লাউজটো আৰু বেছি ধুনীয়া। এইটো এটা মেখেলা চাদৰৰ পিছৰ ব্লাউজ, মেখেলা চাদৰৰ লগত যি ব্লাউজ পিস থাকে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়েলো কালাৰ ওয়ার্ক কৰা আছে। তো মই এই ইয়েলো কালাৰটো ইয়াতে কেৰি কৰিছো, কিয়নো ইয়েলো কালাৰটো ইয়াতে কমকে আছে আৰু আগৰ ব্লাউজটোত ইয়াতে ৰেডটো কমকে আছিল কাৰণে মই ইয়াতে বেছিকে হাইলাইট কৰিছিলো পিছফালেও আৰু সন্মুখৰ ফালেও। আৰু ইয়াতে যেহেতু ইয়েলোটো অলপ কমকে আছে সেইবাবে মই ইয়াতে ডাৰ্ক ইয়েলো লগাই দিলো। আৰু পিছফালেও মই বহুত ধুনীয়া ডিজাইন কৰিছো, দেখিছে নহয়। বহুত ধুনীয়া এটা কাট দিছো ইয়াতে। এনেকুৱা প্ৰথমতে এনেকৈ যাব কাটটো, তাৰ পিছত আৰু এটা এনেকৈ যাব, তাৰ পিছত এনেকৈ যাই ভি শেপ ল'ব। আৰু ইয়াত দেখিছে নহয় মই এটা বৌ বনাই দিছো আৰু তাৰ মাজত দিছো এটা ডাঙৰ বটম। আৰু ইয়াতে আমি মেচিং কৰি কেনে লটকন লগাই দিছো, গ্ৰীণ কালাৰ, ইয়েলো কালাৰ আৰু তলত আকৌ গ্ৰীণ কালাৰ দিছো। ইয়াত তলত আপোনালোকে বিচাৰিলে ঝুমকা টাইপৰ কিবাও দিব পাৰে, কিন্তু মই এনেকৈ ৰাখিছো। আৰু গলটো দেখিছে নহয় বহুত ধুনীয়া। ওপৰতো মই এনেকৈ আকৌ বৰ্ডাৰ কৰি দিছো এই ব্লাউজটো। আৰু এই ব্লাউজটো, এই দুটা ব্লাউজ বহুত ধুনীয়া। আপোনালোকে স্ক্ৰিনশ্বট মাৰি ৰাখিব যদি আপোনালোকে ষ্টিচ কৰিব বিচাৰে। তাৰ পিছত লৈ আহিছো আন এটা ব্লাউজ। এই ব্লাউজৰ ডিজাইনটো দেখি আপোনালোকে জাষ্ট ক'ব ৱাও, ৱাও এটা ডিজাইনৰ ব্লাউজ, দেখিছে। ইয়াতে মই মতি লগাই দিম, কিন্তু এতিয়া নিদিওঁ কাৰণ মই হোৱাইট আগতে এযোৰ কাপোৰৰ লগত ট্ৰাই কৰিম। তাৰপিছত যদি ভাল লগা হয় তেতিয়াহ'লে মতি নলগাওঁ, নহ'লে মই ইয়াতে গোল্ডেন বা ৰেড কালাৰৰ মতি লগাই দিম, বা হোৱাইট কালাৰৰ মতি দিব পাৰোঁ বা ব্লু কালাৰৰ মতি দিব পাৰোঁ। এনেকৈ মই এটা কাট কৰিছো, কাট কৰি কেনে ইয়াতে মই এনেকৈ ডিজাইন কৰিছো। আৰু ইয়াৰ স্লিভছটো দেখিছে নহয়, পাফ স্লিভছ কৰিছো, কাৰণ পাফ স্লিভছ বহুত ট্ৰেণ্ডিং। আৰু এই যে পিচটো দেখিছে এইযোৰা হৈছে মেখেলা চাদৰৰ এটা পিচ। আৰু ইয়াতে মই লটকনটো চিম্পলত ৰাখিছো কাৰণ গলটো বহুত বেছি হেভি, সেইকাৰণে মই লটকনত আৰু একো ডিজাইন দিয়া নাই। আৰু হাততো ডিজাইন আছে পাফ স্লিভছ। আৰু সন্মুখত এনেকুৱা কাট দিছো, দেখিছে। যেটো কাট থাকে জেনাৰেলি ব্লাউজত, প্লেন কাট দিয়া নাই।
আৰু বেক নেকটো এনেকুৱা আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে যদি কোনোবাই ষ্টিচ কৰিব খোজে আৰামছে কৰিব পাৰিব তাৰ পিছতে দুৰ্গা পূজা বুলি ক'লে আমাৰ মনত এটা সদায় আহে ৰেড আৰু হোৱাইটৰ কম্বিনেশ্যন ৰেড আৰু হোৱাইট এই কম্বিনেশ্যন এই পাজক মেখেলা চাদৰৰ পৰা মই এই পিচটো লৈছোঁ মোৰ এযোৰ পাজক মেখেলা চাদৰ আছে এই কালাৰৰ আৰু দেখিছে কিমান ধুনীয়াকৈ ফুল কৰা আছে ইয়াতে ব্লু কালাৰৰ ফুল কৰা আছে আৰু মই ইয়াতে কি কৰিছোঁ সৰু সৰুকৈ কুচ লগাই দিছোঁ আৰু কুচটো মই হোৱাইট কালাৰত দিছোঁ কিয় জানেনে কুচটো মই এইকাৰণে হোৱাইট কালাৰত দিছোঁ কাৰণ ইয়াতে চেকবোৰ হোৱাইট কালাৰৰ আছে আৰু এই কুচটো যদি ব্লু কালাৰৰ দিলোঁ হয় তেতিয়াহ'লে ব্লাউজটো বেছি ব্ৰাইট হৈ গ'ল হয় সেইটো দেখিবলৈ অলপ ভাল নালাগিল হয় যাৰ কাৰণে মই কুচটো হোৱাইটত দিছোঁ আৰু ইয়াতে লটকনটো দেখিছে কিমান ধুনীয়াকৈ দিছোঁ এটা ৰেড এটা হোৱাইট এটা ৰেড আৰু নেকটো এনেকৈ ডিপ নেক কৰি মই নেকটো পাইপিং কৰিছোঁ এগেইন ৰেড কালাৰেদি আৰু পাইপিংটো মই অলপ গ্লেজিং থকা কাপোৰেৰে কৰিছোঁ কিয়নো এই পিচটো বাৰু সুতিৰ কিন্তু এই পাইপিঙৰ কাপোৰটো চিল্ক কাপোৰ হয় আৰু ইয়াতে ধুনীয়াকৈ নেকটোতো কুচ লগাই দিছোঁ দেখিছে নহয় বহুত ধুনীয়া আৰু সন্মুখৰ ফালে এনেকুৱা আপোনালোকে পাৰিলে স্ক্ৰীনশ্বট লৈ ৰাখক চিলাব পাৰিব আপোনালোকৰ ওচৰত যিকোনো টেইলাৰৰ ওচৰত এনেকুৱা ডিজাইন দিলে আপোনালোকে ষ্টিচ কৰি ল'ব পাৰিব তাৰপিছত মই দেখুৱাম আন এটা সুন্দৰ ব্লাউজ এই ব্লাউজটো ডিজাইনটো একেবাৰে ইউনিক হয়তো আপোনালোকে দেখা নাই বা কোনোবাই হয়তো ষ্টিচ কৰিবও পাৰে গ্যাৰাণ্টি দিটো কোৱা নাযায় আজিকালি এই অনলাইনৰ যুগত এইটো হৈছে পিংক কালাৰৰ এযোৰ মোৰ নুনি কাপোৰৰ ব্লাউজ আৰু মিচিং ডিজাইন কৰা আছে হাতটোত দেখিছে মই সন্মুখৰ ফালে সিম্পল ৰাখিছোঁ বেক ফালে দেখিছে নহয় কিমান ধুনীয়া ডিজাইন কৰিছোঁ বেক ফালে এনেকুৱা এটা লাভ ডিজাইন কৰিছোঁ আৰু ইয়াতে ওপৰত মই এনেকুৱা ডৰি টাইপৰ কৰিছোঁ আৰু ইয়াতে লটকন লগাই দিছোঁ মই তিনিটাকে ব্লেক পিংক আৰু ব্লেক মই ব্লেকটো এই কাৰণে ইয়াতে দিছোঁ কাৰণ ইয়াতে ব্লেক ডাঙৰকৈ ৱৰ্ক কৰা আছে আৰু মই ব্লেকটো হাইলাইট কৰিছোঁ কাৰণ ব্লেকো অলমোষ্ট সকলো কাপোৰৰ লগত চলি যায় আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিব যদি আপোনালোকৰ প্ৰয়োজন হয় ষ্টিচ কৰাই ল'ব পাৰিব আৰু তাৰ পিছতে মই লৈ আহিছোঁ একেবাৰে ইউনিক ডিজাইনৰ এটা ব্লাউজ সেইটো হৈছে এইযোৰো মোৰ এটা নুনি কটন কাপোৰৰ ব্লাউজ আৰু ইয়াতে মই কি কাম কৰিছোঁ আপোনালোকক দেখুৱাও প্ৰথমতে মোৰ অলপমান পটি বেছি হৈছিল আৰু পটিটো যিহেতু আমাৰ সোঁফালে থাকে সোঁফালে আমাৰ যিটো নেক থাকে সেইটো মানে শ্ব' হৈ থাকে সেইকাৰণে মই সেই পটিটো পেলাই নেদি সোঁফালে লগাই দিছোঁ কাৰণ আমি যেতিয়া মেখেলাটো ৱেৰ কৰোঁ এনেকৈ আমাৰ এই বৰ্ডাৰটো সদায় দেখা যায় কাৰণ ইফালে আঁচলটো থাকে এই বৰ্ডাৰটো দেখা যায় কাৰণে মই ইয়াতে বৰ্ডাৰটো ইউজ কৰি দিছোঁ আৰু তাৰপিছতে আকৌ মই বেক নেক কিমান ধুনীয়াকৈ সজাইছোঁ দেখিছে নহয় এনেকুৱা লেচ আপোনালোকে দোকানত যিকোনো দোকানত পাই যাব টেইলাৰিং মেটেৰিয়েলছৰ দোকানত তাৰপিছত মই ইয়াতে এটা বৌ বনাই দিছোঁ তাৰপিছত ইয়াতে এনেকৈ ধুনীয়াকৈ ডিজাইন কৰি দিছোঁ দেখিছে নহয় আৰু ইয়াৰ হাতটো দেখিছে কিমান ধুনীয়াকৈ সজাইছোঁ হাতটো এনেকুৱা এটা কাট লগাই দিছোঁ হাতটোত ইয়াতে পাইপিং কৰিছোঁ আৰু ইয়াতে সৰু সৰুকৈ টপলা বান্ধি দিছোঁ এইটো বুটি বুলি কয় বুটি বান্ধি দিছোঁ আৰু এই লেচটো যে দেখিছে এই লেচটো কটন লেচ আৰু কটন লেচ কটন কাপোৰত লগালে বেছি ভাল হয় সেইকাৰণে মই কটন লেচে লগাইছোঁ ইয়াত কিন্তু মই পাইপিং কৰা নাই কিয়নো মই ইয়াত লেচ লগাইছোঁ সেইকাৰণে পাইপিং কৰাৰ প্ৰশ্নই নাহে আৰু মই ইয়াৰ যে বৌটো তাতে গোল্ডেন কালাৰৰ এনেকুৱা ডৰি দিছোঁ এটা দি কেনে গ্ৰীণ কালাৰৰ লটকন লগাই দিছোঁ আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে বহুত ধুনীয়া কিন্তু এই ব্লাউজটো আটাইতকৈ বেছি পচন্দৰ ব্লাউজ মোৰ আৰু ইয়াৰ হাতটো একেবাৰে ইউনিক দেখিছে বহুত ধুনীয়া হাতটো সম্পূৰ্ণ ব্লাউজটোৱে ধুনীয়া তো বন্ধুসকল এয়া আছিল মোৰ আজিৰ ব্লাউজৰ কালেকশ্যন আপোনালোকৰ কোনযোৰ ব্লাউজ আটাইতকৈ ভাল লাগিল মোক কমেণ্ট কৰি জনাব আৰু যদি কোনোবাই মোৰ এই ব্লাউজৰ ডিজাইন কৰে এটা কমেণ্ট ড্ৰপ কৰি দিব ভালে থাকিব সুস্থ থাকিব দেখা হ'ব নতুন ভিডিঅ'ত লগ পাম আমাৰ যেটো সানডেৰ হল থাকে আৰু থাৰ্সডেৰ হল থাকে সেই হল ভিডিঅ'ত লগ পাম ভালে থাকিব বাই